মাৰি অকলে অকলে নহয় বহুত লিটাৰ আৰু এনডিএফবি আছে ৰঞ্জন দৈমাৰীৰ লগত যিমান খেতাৰ লিটাৰ জেলত আছে সবে ওলাব লাগে মোৰ হিচাপত চুক্তি হোৱাৰ পিছত এটা শান্তি চুক্তি হোৱাৰ পিছত শান্তি চুক্তিকাৰীসকলে লিডাৰসকলে বা খেতাৰসকলে এতিয়াও যিটো জেলত থাকিব লাগে সেইটো কি চুক্তি হ'ল প্ৰমোদ বৰহে ক'ব জানিব সেইটো জেলত আকৌ থাকিব লাগে বুলিয়ে চুক্তি কৰিছে নেকি দুনিয়াত পৃথিৱীত মই কোনো এনেকুৱা চুক্তি দেখা নাই কিবা এটা চুক্তি হোৱাৰ পিছত কোনোবা জেলত থকা আজিলৈকেও জেলত থকা এনেকুৱা চুক্তি মই দেখা নাই আপোনালোকে চাওক আলফায়ে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰাৰ পিছত অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া শশী চৌধুৰী বহুত লিডাৰে জেলৰ পৰা ওলাই পেলাই এতিয়া শান্তিৰ নামত মানে আলোচনা কৰি আছে আলফাই আলোচনাপন্থী আলফাই আলোচনাপন্থী আলফাই এটাও জেলত নাই এতিয়া এটাও জেলত নাই আলোচনা কৰিব আহিছে যিহেতু কিয় জেলত থাকিব লাগে কেছটো চলি থাকিব হয় কেছটো চলি আছে হয় অনুপ চেতিয়াৰ ডাঙৰীয়াৰো চলি আছে অৰবিন্দ ৰাজখোৱাৰো কেছ চলি আছে বা যিমান আলফাৰ লিডাৰ খেদাৰ আলোচনাপন্থীৰ চবৰে কেছ চলি আছে কিন্তু মানুহবিলাক জেলৰ পৰা ওলাইছে এন ডি পিৰো এনেকুৱা হ'ব লাগিছে এন ডি পিৰোতো কেছটো চলি থাকক 5 বছৰ লাগে না 20 বছৰ লাগে সেইটো কেছটো চলি থাকক কিন্তু মানুহে জেলৰ পৰা ফ্ৰী হ'ব লাগে এনেকুৱাই হ'ব লাগিছিল প্ৰমোদ বৰহে জানে গোবিন্দ বসুমতাৰীয়েহে জানে এতিয়া ইহঁতে বা কি কৰিছে কথা সেইটোৱেই